Welcome to Assamese Digital. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 9ৰ টেক্সট বুক বিহাইভৰ সেকেন্ড লেসন দ্য সাউন্ড অফ মিউজিকৰ ফাৰ্ষ্ট যেটো পাৰ্ট এভলিন গ্লেনি লিসেন্স টু সাউন্ড উইদাউট হিয়াৰিং ইট এই পাৰ্টটো আমি আলোচনা কৰিম ফাৰ্ষ্ট পাৰ্ট আৰু সেকেন্ড পাৰ্টটো বিসমিল্লাহ খান হেতাৰ বিষয়ে আমি এটা নেক্সট ভিডিঅ'ত আলোচনা কৰিম গতিকে তোমালোকে যদি কোনোবা নতুনকৈ আহিছা এই চেনেলত তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা লগতে কাষত থকা বেল আইকনটো দবাই দিবা যাতে মই নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে তোমালোকে এটা নটিফিকেশ্যন পাই যোৱা কাৰণ মই এইটো চেনেলত ক্লাছ 9ৰ পৰা ক্লাছ 12 লৈকে ইংলিছ মেথমেটিক্স আৰু ইকনমিক্স আদি সাবজেক্টৰ ওপৰত মানে বিভিন্ন এডুকেশ্যন ভিডিঅ' আপলোড কৰি যাম আৰু লগতে মই ভাবিছোঁ খুব সোনকালৰ পৰা মই অনলাইন টিউচন অনলাইন ক্লাছৰ ব্যৱস্থা কৰিম বুলি ভাবিছোঁ মেথমেটিক্স ইংলিছ আদি সাবজেক্টৰ ওপৰত আৰু তাৰ বাবে তোমালোকে কোনোবা যে ইচ্ছুক হয় তেনেহ'লে মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত হোৱাটছআপ কৰিব পাৰিবা বা নহ'লে লগত মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত তাৰ বিষয়ে অনলাইন কোৰ্ছ বা অনলাইন ক্লাছৰ বিষয়ে তাৰ মই ডেছক্ৰিপশ্যনত দি দিম ভালকৈ তাত তোমালোকে গৈ চেক কৰিব পাৰিবা বাৰু আমি আজি এই ভিডিঅ'ত আৰু আলোচনা কৰোঁ দ্য সাউন্ড অফ মিউজিক আজি ফাৰ্ষ্ট পাৰ্ট এভলিন গ্লেনি লিসেন্স টু সাউন্ড উইদাউট হিয়াৰিং ইট এভলিন গ্লেনি লিসেন টু সাউন্ড উইদাউট হিয়াৰিং ইট কি কৈছে এভলিন গ্লেনি লিসেন্স মানে শুনে লিসেন মানে শুনা সাউন্ড শব্দ উইদাউট হিয়াৰিং মানে এভলিন গ্লেনিয়ে শুনে মানে সাউন্ড শুনে শব্দ শুনে কি কাণেৰে নুশুনাকৈ শুনিব পাৰে বা নুশুনিও শুনিব পাৰে সো তেনেকুৱা হৈছে সাউন্ড অফ মিউজিক এইটো একচুৱেলি ৰাইটাৰ হয় দেৱৰাজ কাউলে এটা ইণ্টাৰভিউ হয় এভলিন গ্লেনিৰ ওপৰত লোৱা এটা ইণ্টাৰভিউ হয় তাৰ এইটো তাত এই ইণ্টাৰভিউটো ইয়াত দিছে তোমালোকক লেচন আমি এই ইণ্টাৰভিউ বা তাৰ বায়োগ্ৰাফিৰ বিষয়ে আমি বা জীৱনী হিচাপে আমি পঢ়িবলৈ পাম সো আমি লেচনটো আৰম্ভ কৰোঁ দ্য সাউন্ড অফ মিউজিকৰ ফাৰ্ষ্ট পাৰ্ট Evelyn Glennie listens to sound without hearing it. Before you read this set, before আমি পঢ়া লিসন পঢ়াতে দুটা ষ্টেঞ্জা দিছে এই দুটা আমি পঢ়িলো আগতে God may have taken her hearing but he has given her back something extraordinary. What we hear she feels far more deeply than any of us. That is why she expresses music so beautifully. at কি কৈছে এটো কোট কৈ দিছে এফালে উদ্ধকমা এফালে উদ্ধকমা দিমে এটো কোট কৈছে এজন কোনোবাই এটো কোৱা হয় এটা উদ্ধৃতি দি দিছে কোনে কৈছে হেতু আমি এই লেসনটোৰ জানিবলৈ পাম কোনে এটো কথা কৈছে কি কৈছে God may have taken her hearing মানে ভগৱানে তাৰ যেটো শুনা শ্ৰৱণ শক্তি হিয়াৰিং মানে শ্ৰৱণ শুনা শক্তি টেকেন মানে ভগৱানে হ'ব পাৰে তাৰ মানে যেটো শুনা শক্তি লৈ ল'ব পাৰে কিন্তু he has given তেওঁ ভগৱানে মানে তাই কি দিছে তাক বেক পুনৰ দিছে কি যে নিজে এক্সট্ৰা অৰ্ডিনাৰী মানে সাধাৰণ এক্সট্ৰাঅৰ্ডিনাৰী মানে অসাধাৰণ অৰ্ডিনাৰী বিশেষ এক ক্ষমতা দিছে ভগৱানে তাৰ শুনা শ্ৰৱণ শক্তিটো হয়তো লৈ ল'ব পাৰে কিন্তু তাৰ বাবে তাৰ বিনিময়ত মানে তাইক এটা এক্সট্ৰাঅৰ্ডিনাৰী এটা শক্তি দিছে বিশেষ শক্তি অসাধাৰণ শক্তি দিছে কি শক্তি দিছে হোৱাট উই হিয়াৰ যেটো আমি শুনো আমি কাণেৰে যেটো শুনো সি ফিলছ তাই অনুভৱ কৰিব পাৰে কি আমি যেটো কাণেৰে শুনো তাই হেতু অনুভৱ কৰিব পাৰে far more deeply than any of us কি কৈছে far more deeply মানে বহুত far more মানে বহুত বেছি deeply গভীৰভাৱে deeply মানে deep মানে গভীৰ deeply far more আমাৰ বহুত বেছি গভীৰভাৱে than of any of আমাতকৈ বহুত বেছি গভীৰভাৱে তাই হেতু অনুভৱ কৰিব আমি যেটো শুনো হেতু তাই অনুভৱ কৰিব পাৰে আমাতকৈ বহুত গভীৰভাৱে that is why she expresses music so beautifully কি কৈছে সেই কাৰণে তাই মানে মিউজিক যেটো মিউজিক হয় হেতু মান ধুনিয়াকৈ প্ৰকাশ কৰিব পাৰে এক্সপ্ৰেছ মানে প্ৰকাশ কৰা যেটো মিউজিক সিস্টেম মানে মিউজিকটো তাই প্ৰকাশ কৰিব পাৰে বহুত ধুনিয়াকৈ মানে কি হ'ল আমি পঢ়িম এভলিন গ্লেনিৰ বিষয়ে যেটো লিখিছে দেৱৰাজ কাউলি এভলিন গ্লেনি আমি পাছটো পঢ়িব পাম এভলিন গ্লেনি কি হয় তেতিয়া হ'লে তাই কাণেৰে নুশুনে শ্ৰৱণ শক্তি কাণেৰে নুশুনে এজন মিউজিচিয়ান হয় এই মিউজিচিয়ানৰ বিষয়ে লিখা যি নেকি কাণেৰে নুশুনা সত্ত্বেও মানে কি হয় বহুত ধুনিয়াকৈ আমাতকৈ ভালকৈ বহিভাৱে তেওঁ অনুভৱ কৰিব পাৰে হেতু আৰু প্ৰকাশ কৰিব পাৰে বহুত ধুনিয়াকৈ প্ৰকাশ কৰিব পাৰে এজন মিউজিচিয়ান যিনি কাণেৰে নুশুনা সত্ত্বেও মানে মিউজিক প্ৰকাশ কৰিব পাৰে সেই বিষয়ত আমি এই এভলিন গ্লেনিৰ বিষয়ে আমি ইয়াত পঢ়িবলৈ পাম Read the following account of a person who fought against a physical disability and made her life a success story কি কৈছে এই তলৰ যেটো একাউণ্ট মানে যেটো লেসন দিছে আমি যেটো পঢ়িবলৈ পাম তাত কি লিখা আছে এজন ব্যক্তিৰ কথা এগৰাকী ব্যক্তিৰ কথা লিখা আছে যে নেকি এগেইনষ্ট ফিজিক্যাল ডিসেবিলিটি মানে ডিসেবিলিটি থকা সত্ত্বেও কেনেকৈ জীৱন যুদ্ধত মানে জয়ী হ'বলৈ পাইছে মানে মানে ফাউট এগেইনষ্ট মানে ফিজিক্যাল
ডিচেবিলিটিৰ এগেইনষ্টত তাই যুদ্ধ কৰি জীৱনত সফলতা লাভ কৰিব পাৰিলে সেই বিষয়ে আমি এই লেচনটো আমি পঢ়িব ল'ম এভলিন গ্লেনি যিয়ে নেকি কাণে নুশুনা স্বত্তেও তেওঁ জীৱন যুদ্ধত বা মিউজিকৰ ক্ষেত্ৰত কেনেকৈ সফলতা শিখৰত উঠিবলৈ পাৰিলে বা যাবলৈ পাৰিলে তাৰ বিষয়ে আমি এইটো ভিতৰত আলোচনা কৰিব পাম বা পঢ়িবলৈ পাম সো আমি লেসনটো আৰম্ভ কৰোঁ Rush hour crowds jostle for position on the underground train platform. A slight girl looking younger than her 17 years was nervous yet excited as she felt the vibration of the approaching train. It was her first day at the prestigious Royal Academy of Music in London, and daunting enough for any teenager fresh from a Scottish farm. But this aspiring musician faced a bigger challenge than most. She was profoundly deaf. কি কৈছে প্ৰথম নিচিনা লিখিছে আমি পঢ়িলোঁ তোমালোকে যাতে এইটো ইংলিছটো পঢ়াই দিছোঁ লগতে আমি এটা আলোচনা কৰিম ৰুছ আৱাৰ কি কৈছে মানে ৰুছ আৱাৰ মানে ভিৰৰ সময় খুব মানে এটা ঠাইৰ কথা কোৱা হৈছে ক'ত ট্ৰেইন প্লেটফৰ্ম য'ত ট্ৰেইন আহি ৰখে যেনেকৈ ট্ৰেইন ষ্টপেজ প্লেটফৰ্ম বুলি কৈ আমি বুজি পাওঁ ৰুছ আৱাৰ মানে কি খুব ভিৰৰ সময় যেতিয়া নেকি কোনো এখন ৰেলৰ ষ্টেচনত বা প্লেটফৰ্মত কি হয় যে ট্ৰেইন এখন আহিবলৈ হয় তেতিয়াহ'লে তাত থকা পেছেঞ্জাৰবিলাকৰ খুব ভিৰ হয় পেছেঞ্জাৰ তাৰ ট্ৰেইনখনত যাবৰ বাবে উঠিবৰ বাবে বা তাৰ পৰা খুব ভিৰ হয় নহয় তেনেকুৱা এটা সময়ৰ কথা ৰুছ আৱাৰ খুব ভিৰ সময় ক্ৰাউড ভিৰৰ সময়ত ক্ৰাউডবিলাকে মানুহবিলাকে কি হয় জচল মানে কি কৈছে ইয়াত পুছ ৰাফলি মানে ঠেলা হেঁচা হয় যেতিয়া নেকি ট্ৰেইন এখন আহিবৰ সময় হয় সেই সময়ত কি হয় ষ্টেচনত মানুহবিলাক ট্ৰেইনৰ নিজৰ ঠাইত যাবলৈ বা ট্ৰেইন উঠিবলৈ হেতা ওপৰ লাগে তেনেকৈ ঠেলা হেঁচা হয় তেনেকুৱা এটা সময় নিজৰ পজিশ্যন ঠাই পাবৰ কাৰণে আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইন প্লেটফৰ্ম আণ্ডাৰগ্ৰাউণ্ড মানে কি যেনেকৈ মেট্ৰ' ট্ৰেইনবিলাকৰ আণ্ডাৰগ্ৰাউণ্ড চলে তেনেকৈ মানে মাটিৰ তলত এটা ট্ৰেইন ষ্টেচনত তেনেকৈ মানে কি হয় বহুত ভিৰৰ সময়ত ঠেলা হেঁচা তেনেকুৱা এটা পৰিৱেশ দেখুৱাৰ কথা কৈছে ইয়াত এ স্লাইট গাৰ্ল লুকিং য়ংগাৰ দেন হাৰ 17 years কি কৈছে এ স্লাইট গাৰ্ল মানে হৈছে স্মল এণ্ড থিন মানে স্লাইট মানে এজনী ক্ষীণমিন মানে পাতল ছোৱালী তেনেকুৱা মানে ক্ষীণমিন শকত নহয় ক্ষীণমিন ছোৱালী লুকিং য়ংগাৰ দেন হাৰ 17 years তাই কিমান বছৰ 17 বছৰ কিন্তু লুকিং য়ংগাৰ মানে কিন্তু 17 বছৰ সেই ছোৱালীজনী 17 বছৰ কিন্তু 17 বছৰতকৈ সৰু দেখা এজনী সৰু ক্ষীণকায় ছোৱালী was nervous yet excited কি তাই কি নাৰ্ভাছ হৈ আছে নাৰ্ভাছ ফিল কৰি আছে yet excited আৰু লগতে কি এক্সাইটেডো হৈ আছে এক্সাইটেড কিহৰ কাৰণে হৈছে নাৰ্ভাছ কি হৈছে আমি ইয়াত দেখিছোঁ she felt vibration of কি কৈছে slight girl looking nervous yet excited as she felt the vibration approaching ট্ৰেইনখন যে যেতিয়া ওচৰলৈ পায় তেতিয়াহ'লে কি ভাইব্ৰেশ্যন হয় ভাইব্ৰেশ্যন মানে কঁপনি এটা যে ট্ৰেইন এখন আহে তেতিয়াহ'লে ষ্টেচনত কি ট্ৰেইনৰ অহা এটা শব্দ হয় কঁপনি হয় নহয় তেনেকুৱা এটা সেই ভাইব্ৰেশ্যনৰ শব্দ শুনি তাই মানে কি অনুভৱ কৰিছে মানে খুব এক্সাইটেডো হৈ আছে লগতে নাৰ্ভাছো ফিল কৰিছে কিহৰ কাৰণে কৰিছে ইট ৱাজ হাৰ ফাৰ্ষ্ট ডে এট প্ৰেষ্টিজিয়াছ ৰয়েল একাডেমি অফ মিউজিক ইন লণ্ডন এণ্ড ডাণ্টিং এনাফ ফৰ এনি টিনেজাৰ ফ্ৰেছ ফ্ৰম এ স্কটিছ ফাৰ্ম কি কৈছে ইট ৱাজ হাৰ ফাৰ্ষ্ট ডে এইটো ফাৰ্ষ্ট ডে কিহত প্ৰেষ্টিজিয়াছ ৰয়েল একাডেমি প্ৰেষ্টিজিয়াছ মানে বিখ্যাত এটা বুজাইছে প্ৰেষ্টিজিয়াছ মানে একদম মৰ্যাদাপূৰ্ণ এটা ঠাই মানে ৰয়েল যিখন নেকি ইয়াত ৰয়েল একাডেমি অফ মিউজিক লণ্ডনৰ এখন জনামনা বিখ্যাত প্ৰখ্যাত এখন মানে কি মিউজিক স্কুল হয় একাডেমি হয় তাত তাইৰ প্ৰথম দিন যিখন আমি যেতিয়া নেকি আমাৰ কলেজলৈ যাওঁ বা নতুন এখন স্কুললৈ যাওঁ তেতিয়াহ'লে কি আমাৰ প্ৰথম যোৱা সময়ত আমি খুব নাৰ্ভাছ ফিল কৰোঁ আৰু লগতে এটা ভাল কিবা পঢ়িবলৈ বা কিবা নতুন যাবলৈ খুব এক্সাইটেড হৈ থাকোঁ আমাৰ আনন্দও লাগি থাকে লগতে ভয় ভাৱ এটা হয় তেনেকুৱা কথা কৈছে লণ্ডন এণ্ড ডাউণ্টিং এনাফ ফৰ টিনেজাৰ ফ্ৰেছ ফ্ৰম তাতে কি হ'ল তাই স্কটিছ লণ্ডন হয় এটা কি হয় লণ্ডন এখন বহুত মানে জনামত ঠাই একদম প্ৰসিদ্ধ চহৰ তাই ক'ৰ পৰা গৈছে স্কটলেণ্ডৰ পৰা এখন ফাৰ্ম মানে এটা স্কটিছ এখন সৰু ঠাইৰ কথা কৈছে য'ত নেকি ফাৰ্ম মানে কি এটা গাঁৱলীয়া পৰিৱেশৰ পৰা যেতিয়া নেকি বা সৰু চহৰৰ পৰা যেতিয়া এখন ডাঙৰ চহৰত গৈ তাই এখন বিখ্যাত একাডেমীত যেতিয়া যাব তেতিয়াহ'লে কি হয় যিকোনো মানুহৰ এটা তাতে ভয় ভাৱ এটা আহে লগতে আমি নতুনখন ঠাইত স্কুলত পঢ়িবলৈ পাম বুলি মনতে খুব এক্সাইটেড হৈ থাকে তেনেকুৱা এটা কথা ইয়াত কৈছে বাট দিছ এছপায়াৰিং মিউজিচিয়ান হেজ এ বিগাৰ চেলেঞ্জ দেন মষ্ট চি ৱাজ প্ৰফাউণ্ডলি ডেফ কি কৈছে ইয়াৰ উপৰিও তাই যিহেতু নতুন হয় কোনো এখন একাডেমীত লণ্ডনৰ এখন বিখ্যাত একাডেমীত পঢ়িবলৈ যাব বা মিউজিকত প্ৰথম ফাৰ্ষ্ট দিন হয় ফ্ৰেছাৰ হয় তাৰ উপৰিও তাই কি কৈছে তাতকৈ ডাঙৰ এটা বিগাৰ চেলেঞ্জ তাতকৈ এটা চেলেঞ্জ ডাঙৰ বাধা আছে চেলেঞ্জ আছে কি হয় মিউজিচিয়ান চেলেঞ্জ ফ্ৰম দ্য প্ৰফাউণ্ডলি ডেফ তাই মানে কি হ'ল
খুব মানে কি হ'ল সম্পূৰ্ণ কলা তাই সম্পূৰ্ণ কলা মানে শ্ৰৱণ শক্তি ছোৱালীজনী মানে নাই তাই মানে শুনি নাপায় এইবিলাক কৈছে মানে কি হ'ল তেতিয়াহ'লে আমি বুজি পালোঁ ইয়াত এটা পাহৰি থাকি গৈছিলে ডাউনটিন লণ্ডন এণ্ড ডাউনটিন মানে ফ্ৰাইটেনিং কৈছে ফ্ৰাইটেনিং মানে কি খুব ভয় খাই থকা তেনেকুৱা এটা পৰিৱেশ হৈছে মানে কি হ'ল এটা ফাৰ্ষ্ট টাইম কি হয় তেতিয়াহ'লে আৰু মানে এজনী ছোৱালী 17 বছৰীয়া এজনী ছোৱালী যি নেকি দেখাত কি হয় 17 বছৰ কিন্তু দেখাত তাতকৈ সৰু যেন লগা এজনী ছোৱালী এটা প্লেটফৰ্মত ৰখি আছে আণ্ডাৰগ্ৰাউণ্ড এটা প্লেটফৰ্মত ট্ৰেইন এখন আহি আছে ট্ৰেইনৰ ভাইব্ৰেশ্যন শুনি যিহেতুকে তাই কলা হয় শুনি নাপায় কিন্তু ভাইব্ৰেশ্যন কঁপনি অনুভৱ কৰি পাইছে আৰু তাই খুব নাৰ্ভাছ হৈ আছে আৰু এক্সাইটেডো হৈ আছে কাৰণ লণ্ডনৰ এখন প্ৰখ্যাত একাডেমি মিউজিক একাডেমিত তাই প্ৰথম দিনৰ বাবে যাবলৈ ওলাইছে আৰু যিহেতুকে তাই ক'ৰপৰা গৈ আছে এখন স্কটলেণ্ডৰ এখন সৰু ঠাইৰ পৰা এখন ডাঙৰ চহৰত গৈ আছে এখন জনা মনা এখন মিউজিক একাডেমিত তাই কি হৈছে নাৰ্ভাছ অনুভৱ কৰিছে লগতে এক্সাইটেড কৰিছে আৰু লগতে তাই কি হৈছে প্ৰফাউণ্ডলি ডেফ মানে সম্পূৰ্ণভাৱে কলা তাই যেনেকৈ শুনি নাপায় ছেকেণ্ড ষ্টেপ পঢ়োঁ Evelyn Glennie's loss of hearing had been gradual. Her mother remembers noticing something was wrong when the 8-year-old Evelyn was waiting to play the piano. They called her name and she didn't move. I suddenly realized she had not heard, says Evelyn Glennie. For a quiet while, Evelyn managed to conceal her growing deafness from friends and teachers, but by the time she was 11, her marks had deteriorated and her headmistress asked her parents to take her to a specialist. It was then discovered that her hearing was severely impaired as a result of gradual nerve damage. They were advised that she should be fitted with hearing aids and sent to a school for deaf. Everything suddenly looked black, says Evelyn. ঠিক আছে Evelyn Glennie lost hearing মানে Evelyn Glennie's loss of hearing had been gradual. Evelyn Glennie যিজনী ইয়াত ছোৱালীৰ কথা কোৱা হৈছে 17 বছৰীয়া ছোৱালী তাই যেনেকৈ মিউজিকখন গৈছে তাইৰ যিটো শ্ৰৱণ শক্তি হেৰুৱাৰ যিটো মানে কলা ডেফনেছটো বাই বৰ্মাৰ জন্ম হৈ পাই তাই শুনি পোৱা নাছিল তেনেকুৱা নহয় মানে তাই Evelyn Glennieৰ যিটো শ্ৰৱণ শক্তি হেৰুৱাৰ যিটো হেৰি হৈছিলে সেইটো গ্ৰেজুৱেল মানে লাহে লাহে ধীৰে ধীৰে মানে ষ্টেপ বাই ষ্টেপ হৈ হৈছিলে মানে একেবাৰে যে নুশুনা হৈছিল যেনেকুৱা নহয় লাহে লাহে তাইৰ শুনা শক্তিটো হেৰুৱাই শ্ৰৱণ শক্তিটো হেৰুৱাই পেলাইছিলে মানে বৰ্ণ বা জন্মৰ পৰাই তাই ডেফ বা কলা নাছিলে হাৰ মাদাৰ ৰিমেম্বাৰ মানে তাই মাকে মনত এতিয়াও মনত আছে মাকৰ মানে কি ৰিমেম্বাৰছ মনত থকা মাদাৰ নটিচিং চামথিং ৱাজ ৰং হুৱেন দ্য 8-year-old Evelyn was waiting to play the piano. They called her name and she didn't move. কি কৈছে তাৰ মাকৰ এতিয়া মই যেতিয়া নেকি এভলিনৰ কিমান আছিলে 8 বছৰ বয়স আছিলে তেতিয়া তাই মানে কিবা এটা নুশুনাৰ যি সেইটো শুনি নোপোৱা সেইটো তাই নটিচ কৰিছিলে কেতিয়া এভলিন যেতিয়া 8 বছৰ বয়স আছিলে তেতিয়া তাই পিয়ানো বজাই আছিলে আৰু মাকে তাইক মাতিছিলে তাৰ নাম ধৰি মাতিছিলে আৰু তাই কোনো লৰচৰ কৰা নাছিলে মুভ কৰা নাছিলে ৰেছপন্ড কৰা নাছিলে যেতিয়া নেকি তাই 8 বছৰ হৈ আছিলে আৰু সেই সময়ত তাই পিয়ানো বজাই আছিলে তেতিয়া তাৰ নাম ধৰি মাকে মাতিছে কিন্তু তাই কোনো ৰেছপন্ড কৰা নাই বা কোনো যেতিয়া কোনোবাই আমি মাতাই তেতিয়াহ'লে আমি ঘূৰি চাম বা কিবা ক'ম তাই কিন্তু তাই কোনো ৰেছপন্ড কৰা নাছিলে ঘূৰি চোৱা নাছিলে I suddenly realized she did not hear কি তেতিয়া তাই মানে অনুভৱ কৰি পাইছিলে যে জানিব পাৰিছিলে যে তাই শুনি পোৱা নাই says Evelyn Glennie কোনে কৈছে Evelyn Glennie কোন তাইৰ মাদাৰ তেনেহ'লে আমি যদি 1 নম্বৰ প্ৰশ্ন আহিব পাৰে হোৱাট ইজ দ্য নেম অফ Evelyn Glennie's mother তেতিয়াহ'লে কি হ'ব Evelyn Glennie তাইৰ মাকৰ নাম আছিলে আৰু ইয়াতে হ'ব পাৰে কেতিয়াৰ পৰা Evelyn Glennie মানে শুনাৰ শ্ৰৱণ শক্তিৰ মানে হেতু ডেফনেছটো কেতিয়াৰ পৰা হৈছিল তেতিয়া আমি কি 8 বছৰ বয়সৰ পৰা হেতু মাকে তাই গম পাইছিল for quite a while Evelyn managed to conceal her growing deafness from friends and teachers কি কৈছে for quite a while মানে কিছু সময়ৰ বাবে মানে কি Evelyn Glennie conceal মানে কি হাইড কৰা লুকাই ৰখা her growing deafness from friends and মানে কি হয় যেতিয়া নেকি আমাৰ কিবা এটা বিশেষ অসুবিধা হয় তেতিয়াহ'লে আমাৰ বন্ধুসকলৰ টিচাৰ বা কিছুমান কথা আমি লুকুৱাই ৰাখোঁ যে ভয় কৰোঁ বা তেনেকৈ ঠিক তেনেকৈ Evelyn Glennieও কি কৈছিলে তাই যদিও মানে শুনি পোৱা নাছিলে সেইটো মানে তাই মেনেজ কৰি ৰাখিছিলে যে কনচিল মানে লুকুৱাই ৰাখিছিলে
ডিফনেছটো তাৰ শুনি নোপোৱা যিটো শুনি নাপায় সেইটো তাৰ ফ্ৰেণ্ডছবিলাকৰ পৰা বা টিচাৰৰ চকুৰ পৰা তাই সেইটো লুকুৱাই ৰাখিবলৈ বিচাৰিছিলে, লুকুৱাই ৰাখিছিলে। বাট বাই দ্য টাইম, কিন্তু সময় যোৱাৰ লগে লগে চি ৱাজ 11 হাৰ মাৰ্কছ মানে যেতিয়া তাইৰ বয়স 11 বছৰ হ'ল তেতিয়া তাৰ মাৰ্কছ পৰীক্ষা মাৰ্কছবিলাক ডেটৰেটেড মানে কি হ'ল তোমাৰ ডেটৰেটেড মানে কমি যোৱা, বেয়া হৈ যোৱা, মানে দিনে দিনে বেয়া হৈ যোৱা তেনেকুৱা এটা মাৰ্কছবিলাক কমি হৈ আছিলে। তেতিয়া তাই কি কয়, তেতিয়া তাৰ পেৰেণ্টছক কোনে হেডমিষ্ট্ৰেছ, স্কুলৰ হেডমিষ্ট্ৰেছে মাতি পঠিয়ালে। আৰ্টছ মানে কি হ'ল, আৰ্টছ মানে তাক মাকহঁতক কৈছিলে মানে ৰিকমেণ্ড কৰিছিলে, মানে কি হ'ল উপদেশ দিছিলে যে কি পেৰেণ্টছ তাক ক'লৈ যাবলৈ স্পেচিয়েলিষ্ট মানে যিটো কাণৰ স্পেচিয়েলিষ্ট কাণৰ ডক্টৰ বা তেনেকুৱা স্পেচিয়েলিষ্টৰ ওচৰলৈ লৈ যাবলৈ আৰ্জ কৰিছিলে। It was then discovered that her hearing was severely impaired as a result of gradual nerve damage. কি কৈছে তেতিয়াই গম পাইছিলে যে তাইৰ শুনাৰ ক্ষমতাটো, যিটো শুনাৰ ক্ষমতা শ্ৰৱণ শক্তিটো হেৰুৱাই পেলাইছে, বহুত বেছিকৈ মানে বেয়া হৈ গৈছিলে। ছিভিয়াৰলি ইম্পেয়াৰ্ড মানে ছিভিয়াৰলি মানে কি হয়, ছিভিয়াৰলি মানে বহুত গুৰুত্বভাৱে ইম্পেয়াৰ্ড মানে কি হ'ল তোমাৰ বেয়া ফালে গৈছিলে এজ এ ৰিজাল্ট অফ কিহৰ বাবে, নাৰ্ভ ডেমেজ, মানে তাৰ লাহে লাহে তাৰ যিটো কাণৰ যি নাৰ্ভ থাকে সেই নাৰ্ভটো ডেমেজ হৈ যোৱাৰ বাবে তাই শুনাৰ ক্ষমতাটো হেৰুৱাই গৈ গৈছিলে লাহে লাহে। They were advised that she should be fitted with hearing aids and sent to a school for the deaf. কি কৈছে তেতিয়া ডক্টৰে এডভাইচ কৰিছিলে তাইক কাণৰ যি শুনাৰ বাবে তাৰ যি মেচিন থাকে তেনেকুৱা লগাব লাগিব আৰু তাইক পঠিয়াব লাগিব স্পেচিয়েল কিছুমান স্কুল থাকে, সেইকাৰণে ডিষ্টেবল মানে ডেফনেছ বা স্কুল নেকি কলা শ্ৰৱণ শক্তি যোৱা নাথাকে, কলা হয় সিহঁতৰ কাৰণে বিশেষ স্কুল থাকে নহয়, তেনেকুৱা স্কুলত নিবৰ বাবে এডভাইচ কৰিছিলে। এভৰিথিং ছাডেনলি লুক ব্লেক চেজ এভলিন, তেতিয়াৰ পৰা সকলোবিলাক কিবা চব মানে অন্ধকাৰ হৈ গ'ল জীৱন। এভলিনে কৈছে তেতিয়াৰ পৰাই মানে সকলোবিলাক মোৰ জীৱনত অন্ধকাৰ হৈ পৰিল। But Evelyn was not going to give up. She was determined to lead a normal life and pursue her interest in music. One day she noticed a girl playing a xylophone and decided that she wanted to play it too. Most of the teachers discouraged her, but percussionist Ron Forbes spotted her potential. He began to tuning two large drums to different notes. Don't listen through your ears, he would say. Try to sense it some other way, says Evelyn. Suddenly, I realized I could feel the higher drum from the waist up and the lower one from the waist down. Forbes repeated the exercise, and soon Evelyn discovered that she could sense certain notes in different parts of her body. I had learned to open my mind and body to sounds and vibrations. The rest was sheer determination and hard work. কি কৈছে, বাট এভলিন ৱাজ নট গোয়িং টু গিভ আপ, কিন্তু এভলিনে মানে যদিও মোৰ শুনি পোৱা যিটো শ্ৰৱণ শক্তি হেৰাই গ'ল তথাপিও তাই হতাশ হোৱা নাছিলে বা এতিয়া সকলো যে এৰি দিম মই শুনি পোৱা নাই, মোৰ জীৱন একো নহ'ব, তেনেকৈ মোৰ জীৱন একো নহ'ব বুলি তাই হাৰ মনা নাছিলে, গিভ আপ কৰা নাছিলে, মানে এৰি দিয়া নাছিলে। She was determined to lead a normal life and pursue her intention. কি কৈছে তাই মানে খুব ডিটাৰমাইন আছিল, নিৰ্দিষ্টকৈ তাই মানে খুব ডিটাৰমাইন হৈ আছিলে যে নিৰ্দিষ্টকৈ তাইৰ শক্তি আছিলে। তাই কি কৈছে লিড মানে এটা নৰ্মেল জীৱন মানে সাধাৰণ জীৱন যাপন কৰিবলৈ তাই খুব ডিটাৰমাইন আছিলে আৰু এণ্ড পাৰ্চু হাৰ ইণ্টাৰেষ্ট, তাইৰ যিহেতু ইণ্টাৰেষ্ট আছিলে কি হ'ল মিউজিকৰ ওপৰত তাইৰ ইণ্টাৰেষ্ট আছিলে, গতিকে তাৰ যিটো মানে পাৰ্চু কৰা মানে কি হ'ল সেই যিটো তাৰ ড্ৰিম আছে সেইটো মানে ফ'ল' কৰা বা সেইটো পিছত মানে কাম কৰিবৰ বাবে সেইটো কৰি থাকিবৰ বাবে তাই নিজকে ডিটাৰমাইন কৰিলে আৰু নৰ্মেল লাইফ জীৱন যাপন কৰিবলৈ তাই থিৰাং কৰিলে। One day she noticed a girl playing a xylophone and decided that she wanted to play it too. কি কৈছে এদিনাখন she noticed তাই দেখিলে যে এজনী ছোৱালীয়ে কি কৈছে জাইলোফোন মানে কি তোমাৰ চব প্ৰায় এইটো স্কুল দিছে, জাইলোফোন বজাই আছিলে, প্লে কৰি আছিলে আৰু তেতিয়া তাইও ভাবিলে যে ময়ো সেইটো বজাব বিচাৰোঁ। Most of the teachers discouraged her, তাত থকা discouraged her, but percussionist Ron Forbes spotted her potential. কি কৈছে তাত থকা মানে যিবিলাক তাত জাইলোফোন বজাই আছে তাত মিউজিক স্কুলত হ'ব, তাত থকা টিচাৰবিলাকে তাইক মানে ডিছকাৰেজ কৰিলে, মানে উৎসাহ নিদিলে, মানে তাক ডিছকাৰেজ কৰিছে বুলি কয়,
তুমি নোৱাৰিবা এইটো কৰিব তোমাৰ তেনেকুৱা মানে ডিসকাৰেজ কৰিছে এনকাৰেজ কৰা নাই মানে তাক কি কয় উৎসাহ কৰা নাই তাত অৱনমিত কৰিছে উৎসাহ মানে নিদি তেতিয়া কিন্তু পাৰকিউশনিষ্ট ৰন ফক্স স্পটেড হাফ পটেনশিয়েল কিন্তু পাৰকিউশনিষ্ট মানে কি মানে মিউজিক যিবিলাকে মিউজিক প্লে কৰে নহয় যে মিউজিক বজাই ষ্ট্ৰাইক মানে যেনেকৈ লাঠি লৈ মেলি বা হাতেৰে যেনেকৈ এইবিলাক বজাই দিছে বা ড্ৰামছ হওক জাইলোফোন হওক বা তেনেকুৱা তাবলা তেনেকুৱাবিলাক যিবিলাক বজায় সেইবিলাক বজোৱাবিলাক কি কয় পাৰকিউশনিষ্ট বুলি কয় চ' পাৰকিউশনিষ্ট জন ফক্সে কি তাৰ যিটো পটেনশিয়েল দেখা পাইছে তাৰ টেলেণ্টটো দেখি পাইছিলে মানে তাই অনুভৱ কৰিছে তাই নিশ্চয় কিবা এটা কৰিব পাৰিব বুলি ৰন ফক্সে তাৰ পটেনশিয়েলটো দেখিলে হি বিগেন টু টিউনিং টু লাৰ্জ ড্ৰামছ টু ডিফাইন নোটছ কি কৈছে সি তেতিয়া কি কৈছে দুটা বিটত মানে প্লে কৰিবলৈ ধৰিলে বিট কৰিছে মানে দুটা ড্ৰামছ টু ডিফাইন নোটছ হি বিগেন টু টিউনিং টু দুটা ড্ৰাম মানে ডামকে বজাইছে দুটা বেলেগ নোটত ডোণ্ট লিচেন টু ইয়'ৰ ইয়াৰ্ছ কি কৈছে তেতিয়া সি কৈছে ৰন ফক্সে কি কৈছে তুমি তোমাৰ কাণেৰে নুশুনিবা যিহেতু তুমি কাণেৰে নুশুনা তুমি কাণেৰে শুনিবলৈ চেষ্টা নকৰিবা হি উড চে ট্ৰাই টু চেন্স ইট সম আদাৰ তুমি কাণেৰে যিহেতু নুশুনা তেতিয়াহ'লে তুমি বেলেগ কিবা সেইটো অনুভৱ কৰিব পাৰা নেকি চেন্স কৰিব পাৰা নেকি সেইটো তুমি চোৱা তেতিয়া এভলিনে কি কৈছে ছাডেনলি আই ৰিয়েলাইজ I could feel the higher drum from the waist up and the lower one from the waist down কিন্তু তেতিয়া তাই অনুভৱ কৰি পেলাই ৰিয়েলাইজ কৰিব পাৰিলে যে কি যেতিয়া হায়াৰ ড্ৰাম যেতিয়া হাই বিটত মানে খুব জোৰকৈ যেতিয়া ড্ৰামটো দিয়ে তেতিয়াহ'লে তাই ৱেষ্ট মানে কি হয় তোমাৰ ৱেষ্ট মানে তোমাৰ এই আমাৰ যি নাভি অংশ নাই পেটৰ এই নাভি অংশ সেইটো ৱেষ্ট বুলি কয় সেই বস্তু মানে সেই হ'ল কি কৈছে যেতিয়া ড্ৰামটো বজাইছে তেতিয়াহ'লে ডাঙৰকৈ বজাইছে তেতিয়াহ'লে সেইটো ওপৰলৈ উঠিছে আৰু যেতিয়া লোৱাৰ ডাউন হৈছে তেতিয়াহ'লে তাৰ ৱেষ্টটো ডাউন হৈছে তেনেকৈ তাই অনুভৱ কৰিব পাইছে ফৰ্বছ ৰিপিটেড দ্য এক্সাৰচাইজ তেতিয়াহ'লে ৰন ফৰ্বছে আকৌ সেইটো একেকৈ আকৌ ৰিপিট কৰিছে এণ্ড চুন এভলিন ডিস্কভাৰ ডে চি কুড চেঞ্জ চাৰ্টেন নোটছ ইন ডিফাইন পাৰ্টছ অফ হাৰ বডি কি কৈছে তেতিয়া এভলিনে কি বুলি কয় নিজৰ আৱিষ্কাৰ কৰিলে আমি বুজিও পাৰিলে যে তেওঁ খুব সোনকালে বুজিব পাৰিলে এভলিনে যে ডিস্কভাৰ মানে নিজকে জনা আৱিষ্কাৰ কৰা চি কুড চেঞ্জ তাই অনুভৱ কৰিব পাৰে মানে চেঞ্জ কৰিব পাৰে যাৰ চেঞ্চ আছে নহয় যেনেকৈ ছাল আমাৰ বডিৰ বিভিন্ন অংশৰ পৰা তাই কি কৰিব পাৰিলে বিভিন্ন বডি অংশ চাৰ্টেন নোটছ কিছুমান যে ধুমধামকৈ যি ড্ৰাম বিট কৰিছে সেইবিলাক তাই বিভিন্ন ডিফাৰেণ্ট পাৰ্টছ অফ হাৰ বডি কৈছে নহয় তাৰ শৰীৰৰ বিভিন্ন অংশৰ পৰা তাই চেঞ্জ কৰিব পাৰিছে যে সেই ড্ৰামটো ক'ৰবাত বজাইছে তেতিয়াহ'লে তাৰ বডিত মানে বিভিন্ন পাৰ্টছে তাই চেঞ্চ অনুভৱ কৰিব পাৰিছে ড্ৰাম বিটবিলাক I had learned to open my mind and body to sounds and vibration তাই তেতিয়া কি সেই যিটো ড্ৰাম বজোৱাৰ যিটো কঁপনি উঠে বা চাউণ্ডছৰ যিটো সেইটো তাই চেঞ্চ কৰি তাই মাইণ্ডত মানে বডিত সেইটো অনুভৱ কৰিবলৈ শিকিব পাৰিছে দ্য ৰেষ্ট ৱাজ চিয়াৰ ডিটাৰমিনেশ্যন এণ্ড হাৰ্ড ৱৰ্ক তাৰ পিছৰবিলাক কি হ'ল তাই যিটো ছাকচেছফুল হৈ গ'ল পিছত শিকিব পাৰিলে সেইটো নিজৰ ডিটাৰমিনেশ্যন নিজকে লাগি থকা বা ডিটাৰমিনেশ্যনৰ বলত বা হাৰ্ড ৱৰ্ক যিটো কঠোৰ পৰিশ্ৰম কৰি তাৰপিছত তাই সেইটো এচিভ কৰিবলৈ সক্ষম হ'ল ফ'ৰ্থ লিখা আছে চি নেভাৰ লুক বেক ফ্ৰম দ্য পইণ্ট অনৱাৰ্ডছ চি toured the United Kingdom with a youth orchestra and by the time she was 16 she had decided to make music her life. She auditioned for the Royal Academy of Music and scored one of the highest marks in the history of the Academy. She gradually moved from orchestral work to solo performances. At the end of her 3 years course, she had captured most of the top awards. কি কৈছে She never looked back from that point of মানে যেতিয়া তাই সেই অনুভৱ কৰিব পাৰিলে যে তাৰ মিউজিকৰ বিভিন্ন চাউণ্ডবিলাক বা ভাইব্ৰেশ্যনবিলাক তাই যিহেতু তাৰ শৰীৰৰ বিভিন্ন পাৰ্টছৰ পৰা চেঞ্জ কৰিব পাৰিলে তেতিয়াৰ পৰা তাই আৰু পিছলৈ ঘূৰি চাব লগা নহ'ল মানে তাই সেইবিলাক শিকিব পাৰিলে She toured the United Kingdom with a youth orchestra and by the time কি কৈছে She toured the United Kingdom তাই মানে সেই যে শিকিব পাৰিলে যে চেঞ্জ কৰিব পাৰিলে তাৰ নুশুনাকৈও তাৰ বডি শৰীৰৰ বিভিন্ন অংশৰ পৰা তাই সেইবিলাক শিকিব পাৰিলে লাৰ্ণ কৰিব পাৰিলে সেই মিউজিকৰ বিভিন্ন নোটছবিলাক তাৰ পৰা তাই কোনদিনে পিছলৈ চাব লগা নহ'ল তাৰপিছত তাই কি কৰিলে এটা অৰ্কেষ্ট্ৰা গ্ৰুপৰ লগত ইউথ মানে এটা ইউথ হয় যুৱ এটা অৰ্কেষ্ট্ৰা মানে হয় এটা গ্ৰুপ হয় যিনকে বিভিন্ন মিউজিকেল ইনষ্ট্ৰুমেণ্ট বজায় সেইবিলাক অৰ্কেষ্ট্ৰা গ্ৰুপৰ লগত তাই কিংডমৰ বিভিন্ন ঠাইলৈ ফুৰিব পাৰিলে আৰু বিভিন্ন মানে য'তে ত'তে মানে সেইবিলাকত প্ৰগ্ৰাম কৰিব পাৰিলে আৰু বাই দ্য টাইম চি ৱাজ যেতিয়া তাই 16 বছৰ হ'ল তেতিয়া চি হেড ডিচাইডেড টু মেক মিউজিক হাৰ তেতিয়াৰ পৰা তাই মিউজিকে তাৰ জীৱন কৰি তুলিবলৈ তাই নিজকে থিৰাং কৰিলে ডিচাইড কৰিলে
She auditioned for the Royal Academy of Music and scored one of the highest marks in the history of the academy. কৈছে তাই ক'ত অডিশ্যন কৰিলে ৰয়েল একাডেমি অফ মিউজিক যিটো কথা আমি ফাৰ্ষ্ট পেৰাগ্ৰাফত পঢ়িবলৈ পাইছিলোঁ তাত যিহেতু তাই কি কৈছিলে 17 ইয়াৰ্ছত তাই কি হৈছিলে ফাৰ্ষ্ট ডে গৈছিলে লণ্ডন মিউজিক একাডেমি লণ্ডনৰ যিটো ৰয়েল মিউজিক একাডেমি অফ মিউজিক আছিলে তাত কি কৈছিলে তাই ফাৰ্ষ্ট ডে আছিলে সেই 10ত আমি যিটো প্ৰথম ফাৰ্ষ্ট ডে পাইছিলোঁ 10ত তাই গৈছিলে নাৰ্ভাছ আছিলে ষ্টিল এক্সাইটেড আছিলে চ' সেইটো যেতিয়া 16 ইয়াৰ্ছত তাই কি অডিশ্যন দিছিলে কিহৰ বাবে ৰয়েল একাডেমি অফ মিউজিকত আৰু স্ক'ৰ্ড ওৱান অফ দ্য হায়েষ্ট মাৰ্কছ ইন হিষ্ট্ৰী একাডেমি আৰু কি কৈছিলে সেই একাডেমিখনৰ যিটো হিষ্ট্ৰী ইতিহাসৰ ভিতৰত সকলোতকৈ বেছি নম্বৰ তাই পাবলৈ সক্ষম হৈছিলে সেই কি বুলি কয় তোমাৰ অডিশ্যনত she gradually moved from orchestral work to solo performance কি হয় তাৰপিছতে তাই লাহে লাহে কি কৰিলে মুভ ফ্ৰম অৰ্কেষ্ট্ৰেল কিছু এটা গ্ৰুপত যায় গ্ৰুপত বিভিন্ন ইনষ্ট্ৰুমেণ্ট বজায় গ্ৰুপৰ পৰা বাদ দি তাই কি নিজকে চলো মানে ব্যক্তিগতভাৱে এজন চলো মানে হ'ল এজন ব্যক্তি মানে তাই নিজে অকলে এলন মানে তাই কি হ'ল অকলীয়া পাৰফৰ্মেঞ্চ মানে এজনকে গ্ৰুপৰ পৰা আঁতৰি তাই নিজে অকলীয়াকৈ বিভিন্ন মিউজিক ইনষ্ট্ৰুমেণ্ট মানে মিউজিকৰ প্ৰগ্ৰামবিলাক তাই অংশগ্ৰহণ হ'বলৈ এট দ্য এণ্ড অফ আৰ 3-year কোৰ্চ আৰু শেষত তে লণ্ডনৰ ৰয়েল একাডেমি অফ মিউজিকত 3 বছৰ তাই মিউজিক শিক্ষা ল'লে আৰু শেষত মানে কি হ'ল হি হেড কেপচাৰ্ড মষ্ট অফ দ্য টপ তাই মানে চি হেড কেপচাৰ্ড মষ্ট অফ দ্য টপ মানে তাৰ স্কুলখনত যিবিলাক এৱাৰ্ড আছে বহুত মানে টপ মানে ডাঙৰ এৱাৰ্ড পাবলৈ সক্ষম হ'ল And for all this, Evelyn won't accept any hint of heroic achievement. If you work hard and know where you are going, you will get there. And she got right to the top. The world's most sought-after multi-percussionist with a mastery of some 1,000 instruments and hectic international schedule. For this, Evelyn would not accept a hint of heroic. মানে কি হ'ল ইমানবিলাক হৈ যোৱাৰ পিছতো এভলিনে কোনো ধৰণৰ মানে কিবা এটা মই বহুত ডাঙৰ হিৰোইক মানে বহুত নকৰা কাম এটা কৰিলোঁ বা বহুত ডাঙৰ কিবা এচিভ কৰিলোঁ তেনেকুৱা এটা ধৰণৰ তেনেকুৱা ভাৱ বা অহংকাৰ ভাৱ তেওঁ তাত নাছিলে কৈছে ইফ ইউ ৱৰ্ক হাৰ্ড যদি তুমি কঠোৰ পৰিশ্ৰম কৰা কিবা বস্তু পাবলৈ এণ্ড তুমি যদি কঠোৰ পৰিশ্ৰম কৰা আৰু তুমি নিৰ্দিষ্টকৈ জানা তুমি কি কৰিবলৈ গৈ আছা বা কি ক'ত যাবলৈ কি বিচাৰি আছা সেইটোৰ ওপৰত যদি তুমি কঠোৰ পৰিশ্ৰম কৰিবা তেতিয়াহ'লে তুমি এদিন নহয় এদিন তাত উপনীত হ'বলৈ পাৰিবা সেইটো কৈছে এণ্ড চি গট ৰাইট দ্য টপ আৰু তাই কঠোৰ পৰিশ্ৰমৰ মাজে সেই মিউজিকৰ পৃথিৱীখনত তাই সকলো টপত উপনীত হ'বলৈ সক্ষম হ'ল দ্য ৱৰ্ল্ডছ মষ্ট চাউথ আফটাৰ মাল্টি পাৰ্কুশ্যন উইথ এ মাষ্টাৰী অফ চাম 1,000 ইনষ্ট্ৰুমেণ্ট কৈছে তাৰপিছতে বিশ্বৰ ভিতৰতে তাই জনাজাত আফটাৰ মাল্টি পাৰ্কুশ্যন মানে বিভিন্ন পাৰ্কুশ্যন মানে কি কৈছিলোঁ আমি বিভিন্ন ইনষ্ট্ৰুমেণ্ট মিউজিকেল ইনষ্ট্ৰুমেণ্ট যিবিলাক নেকি তোমাৰ ড্ৰাম হওক বা জাইলোফোন তাবলা এনেকুৱা টাইপৰ ঢোল বিভিন্ন হাতেৰে বজায় সেনেকুৱা ধৰণৰ হাজাৰ মানে ইনষ্ট্ৰুমেণ্টত তাই সেইবিলাক মাষ্টাৰ হৈ গ'ল মানে সিহঁত বহুত আয়ত্ত কৰিবলৈ সক্ষম হ'ল এণ্ড হেক্টিক ইণ্টাৰনেশ্যনেল আৰু তাৰপিছত হেক্টিক মানে বহুত ধৰণৰ মানে হিচাপ কৰিব নোৱাৰে তেনেকৈ বহুত ধৰণৰ ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন মিউজিক কনচাৰ্টবিলাকত তাই অংশগ্ৰহণ কৰিবলৈ ল'লে বা অংশগ্ৰহণ কৰিব পাৰিলে It is intriguing to watch Evelyn function so effortlessly without hearing. In our 2-hour discussion, she never missed a word. Men with bushy beards give me trouble. She laughed. কি কৈছে? It is intriguing. Intriguing মানে curiosity. মানে intriguing fascinating and curious and fascinating মানে তাইৰ যিবিলাক ফাংচন হয় সেইবিলাক চাবলৈ বহুত আকৰ্ষণীয় আছিলে ফেচিনেটিং আছিলে মানে যিবিলাক তাই যদি শুনি কাণেৰে শুনি নোপোৱাৰ স্বত্তেও তাই ইমান ধুনীয়াকৈ মিউজিকেল ইনষ্ট্ৰুমেণ্টবিলাক প্লে কৰিছিলে বজাইছিলে সেইটো চোৱাটো বহুত মানে আকৰ্ষণীয় আছিলে কৈছে ইন আৱাৰ 2 আৱাৰ যিহেতু কৈছোঁ নহয় এইটো এটা ইণ্টাৰভিউ আছে দেৱৰা কাউলি ইন আৱাৰ 2-hour ডিছকাশ্যন মানে 2 ঘণ্টা ধৰা সময় যে আলোচনা কৰিলোঁ সেই সময়ত তাই
এটা ৱৰ্ড মানে মিছ কৰা নাছিলে কৈছে মেন উইথ বাছি বিয়াৰ্ডছ গিভ মি ট্ৰাবল কি কৈছে মেন উইথ বাছি বিয়াৰ্ড মানে মানুহ যিয়ে কি দাঁত ভুপুৰা দাড়ি থাকে সিহঁতে বোলে মোক সিহঁতে মোক ট্ৰাবল মানে সিহঁতৰ বোলে মোৰ অকণ সমস্যা হয় চিলা তাই হাঁহিছে কিহৰ কাৰণে অসুবিধা হয় It is not just washing the lips, it's the whole face, especially the eyes. She speaks flawlessly with a Scottish lilt. My speech is clear because I could hear till I was 11, she says. But that doesn't explain how she managed to learn French and master basic Japanese. কি কৈছে যেহেতুকে আমি কোনোবা কথা তাইক মানে যেহেতু কাণে শুনি নাপায় তাই মানুহৰ লিপছ কথা কওঁতে উঠে কেনেকৈ মানে কি কয় উঠটো কেনেকৈ লৰাইছে সেনেকৈ মানে তাই কথা বুজিবলৈ সক্ষম হয় উঠটো চাই বা এক্সপ্ৰেশ্যন তাই কৈছে মানে যেতিয়া যদি নেকি কোনোবাজন ভুবুৰা মানুহ থাকে দাড়ি ভুবুৰা হয় তেতিয়াহ'লে উঠটো যিহেতুকে দেখি নাপায় তেনেকুৱা মানে অকণমান অসুবিধাৰ সৃষ্টি কৰে তাই হাঁহিছে কৈ মেলি ইট ইজ নট জাষ্ট ৱাশ্বিং দ্য লিপছ কি কৈছে এইটো নহয় যে অকল মই উঠটো চাই বুজি পাওঁ কোনোবা কথা ক'লে উঠটোৰ পৰা বুজি পাওঁ সেইটো নহয় ইট ইজ হোল ফেচ গোটেই মুখখনৰ যি প্ৰকাশভংগী সেইটো চাইও তাই মানে আনে কি কৈছে সেইটো বুজি পাবলৈ সক্ষম হয় স্পেচিয়েলি দ্য আইজ স্পেচিয়েলি কি কয় চকুৱে বা মুখখনৰ যি প্ৰকাশভংগী তাৰ পৰাই তাই সকলো কথা মানুহে কিবা কথা ক'লে তাই বুজি পাবলৈ সক্ষম হয় চি স্পিক্স ফ্ল'লেছলি উইথ এ স্কটিছ লিল্ট মানে কি কৈছে তাই যিহেতু স্কটলেণ্ডৰ যোন ছোৱালী আছিলে তাই কি হয় সেইকাৰণে একো অসুবিধা নোহোৱাকৈ মানুহৰ লগত মানে ফ্ল'লেছলি মানে একো অসুবিধা নোহোৱাকৈ ফ্ল'ভাৱে একদম ধুনীয়াকৈ স্কটিছৰ যিটো স্কটিছ ভাষা হয় সেইটো ক'বলৈ পাৰিছিল মাই স্পীচ ইজ ক্লিয়াৰ বিকজ আই কুড হিয়াৰ টিল আই ৱাজ 11 কি কৈছে মোৰ যিটো কথা কোৱাৰ স্পীচটো মানে কোনো ক্লিয়াৰ হয় মই মানে স্কটলেণ্ডৰ যিটো স্কটিছ ভাষাত হয় তাই কথা ক'বলৈ সম্পূৰ্ণ ধুনীয়া কথা ক'বলৈ পায় কাৰণ যদি নুশুনা সেইটো কাৰণতে কি কৈছে মই 11 বছৰ বয়সলৈকে মই যিহেতু শুনিব পাৰিছিলোঁ গতিকে মোৰ কথা কোৱাত কোনো অসুবিধা নহয় চি চেজ তাই কৈছিলে বাট that does not explain how she managed to learn French and master basic কিন্তু তাইতো মোক নকলে যে কি তাই নকলে যে তাই কেনেকৈ এক্সপ্লেইন মানে বহলাই কোৱা মানে বহলাই কৈ তাইতো নকলে যে তাই কেনেকৈ মেনেজ টু লাৰ্ণ ফ্ৰেঞ্চ কেনেকৈ তাই ফ্ৰেঞ্চ শিকিছিলে আৰু মাষ্টাৰ বেছি জাপানীজ বা আৰু ফ্ৰেঞ্চ কেনেকৈ শিকিছিলে সেইটো তাই মোক নকলে বুলি কৈছে কোনে কৈছে দেৱৰাজ কাউলী As for music, she explains, it pours in through every part of my body. It tingles in the skin, my cheekbones and even in my hair. When she plays the xylophone, she can sense the sound passing up the stick into her fingertips. By leaning against the drums, she can feel the resonance flowing into her body. On a wooden platform, she removes her shoes so that the vibration pass through her bare feet and up her legs কি কৈছে as for music 16 মানে মিউজিকৰ ক্ষেত্ৰত মিউজিকৰ বাবে it pours it in through every part of my musical যিটো সাউন্ড হয় ভাইব্ৰেচন হয় বুলি কি কৈছে সেইটো মোৰ গোটেই শৰীৰৰ বিভিন্ন হেয়াৰ ক্ষেত্ৰত ধুনীয়াকৈ মানে কি হয় বৈ যায় মোৰ সকলো বডি মই অনুভৱ সেন্স মানে তো শৰীৰৰ গোটেই উপপাত লৈ ধুনীয়াকৈ মিউজিকৰ যি সাউন্ড বিলাক সেইটো কি কৈছে তাই গোটেই হয় পোৰ্স মানে বৈ যাওঁটো পালকে বৈ যোৱা পোৰ্স বৈ থকা হেনেকে মানে গোটেই শৰীৰত মোৰ মিউজিকৰ সাউন্ডবিলাক গোটেই শৰীৰটোতে বৈ যায় কৈছে it tingles in the মোৰ শৰীৰত মানে কপনি উঠে tingles causes a slight prickling or stinging sensation মানে কি হয় মোৰ ছালত যি স্কিন হয় স্কিনত মোৰ মানে যেতিয়া মিউজিক বয় তাত মানে এটা কপনি বা এটা চিকুটা মাৰ ধৰণৰ তেনে কপনি তুলে tingles কয় my cheekbones and even my hair কি কৈছে মোৰ গালৰ পৰা লগত মোৰ গাল বা লগতে মোৰ হেয়াৰ আনকি মোৰ চুলিটো মানে হেতুৱে সেন্স যেটো চুলিত মিউজিকৰ সাউন্ড হয় হেতু মোৰ চুলিৰ মানে চুলিটো গম পায় তাই গম পায় মানে when she plays the xylophone she can sense the sound passing up the stick into her finger যেতিয়া তাই xylophone যেহেতু লাঠিডালে টিং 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 বজায় জালেংটো লাঠি লৈ মিলে এনেকৈ বজায় গতিকে তাই যেতিয়া xylophone বজায় তেতিয়া তাইৰ সেন্স মানে যেটো সাউন্ড হয় হেতু কি তাৰ ষ্টিক জালৰ পৰা লাঠিডালৰ পৰা তাই হাতৰ যি ফিংগাৰ টিপছ সেই হাতৰ আঙুলিৰ ভিতৰলৈকে সাউন্ডটো গৈ তাৰ পৰা তাই কেনেকৈ মানে হেতু অনুভৱ কৰিব পাৰে বা ফিল কৰিব পাৰে by leaning against the drums কি কৈছে the drums উজাওঁতে যেতিয়া তেনেকৈ তাই এনেকৈ হাউলি ল'ব leaning মানে হাউলি লোৱা এনেকৈ হাউলি যোৱা আগফালে leaning মানে আগফালে হাউলি যোৱা against the drums she can feel the resonance flowing into her
বডি কি কৈছে ৰিজনেন্স মানে কি কৈছে একোছ সাউন্ডছ বা ভাৰী প্ৰতিধ্বনি হয় যেটো ড্ৰাম তেতিয়াহ'লে ড্ৰামটোৰ ফালে লীন হৈ যায় এনেকৈ হাউলি যায় আৰু তেতিয়া কি হৈছে তাৰ যি ড্ৰামৰ যিটো নেকি ইকো হয় ইকো সাউন্ড হয় সেইটো তাৰ প্ৰতিধ্বনিটো কি তাৰ বডিটোত মানে কি হয় ফ্লো হৈ গৈছে মানে বৈ যায় তেনেকৈ তাৰ অনুভৱ কৰিব পাৰি মিউজিকটো অন এ উডেন প্লেটফৰ্ম she removes her shoes that the vibration pass to her bare feet and up her legs কি কৈছে যেটো ড্ৰাম বজাওঁতে কি হয় তলৰ ফালে ভৰিটো এটা হেই থাকে নহয় এনেকৈ বজাওঁ ধুমধুমকৈ তেতিয়াহ'লে তাৰ কি কয় তেতিয়াহ'লে তাৰ বেৰ ফিট মানে কি হ'ল খালী ভৰিত একো জোতা এই চেণ্ডেল একো নিপিন্ধে তেতিয়া কি হয় তাৰ চুটবিলাক জোতা খুলি পেলাই তেতিয়া তাই অনুভৱ কৰিব পাৰে ভাইব্ৰেশ্যন যিটো কঁপনি হয় ড্ৰামৰ কঁপনি তাৰ বেৰ সেই খালী ভৰিৰ পৰা ভৰিৰ ওপৰলৈ বৈ যায় সেইটো তাই অনুভৱ কৰিছে ড্ৰামত তেনেকৈ মানে শৰীৰৰ গোটেইবিলাক অংশৰ পৰা তাই মিউজিকটো অনুভৱ কৰি ধুনীয়া সুন্দৰকৈ প্ৰকাশ কৰি তুলিব পাৰে Not surprisingly, Evelyn delights her audiences. In 1991, she was presented with the Royal Philharmonic Society's prestigious Soloist of the Year award, says master percussionist James Blades. God may have taken her hearing, but he has given her back something extraordinary. What we hear, she feels far more deeply than any of us. That is why she expresses music so beautifully. ঠিক আছে not surprise কোনো আচৰিত হ'বলগীয়া কথা নহয় সাৰপ্ৰাইজ মানে কি আচৰিত হোৱা not surprise কোনো আচৰিত নোহোৱাকৈ আচৰিত হ'বৰ কথা নহয় যে এভলিন ডিলাইটছ হাৰ অডিয়েন্সেছ মানে এভলিনে তাৰ দৰ্শকসকলক সুন্দৰকৈ মানে আনন্দিত কৰিব পাৰে ডিলাইটছ মানে আনন্দ উল্লাস কৰা মিউজিকৰ এটা কোনো নুশুনাকৈ যে তাই কোনো আচৰিত হ'বলৈ কথা নহয় যে তাই কি নুশুনাকৈ ইমান ধুনীয়াকৈ তাই অডিয়েন্সবিলাকক দৰ্শকসকলক তাই মানে উৎফুল্লিত কৰিব পাৰে বা আনন্দ দিব পাৰে ইন 1991 1991 চনত she was presented তাই কি হৈছিল ৰয়েল ফিলাৰমনিক ছ'চাইটিজ প্ৰেষ্টিজিয়াছ ছ'লোইষ্ট অফ দ্য ইয়েৰ এৱাৰ্ড মানে এটা বহুত ডাঙৰ এৱাৰ্ড হয় ৰয়েল ফিলাৰমনিক ছ'চাইটিজ প্ৰেষ্টিজিয়াছ ছ'লোইষ্ট বহুত মানে বহুত গুৰুত্বপূৰ্ণ মহত্বপূৰ্ণ ছ'লোইষ্ট মানে অকলশৰে যিটো ছ'লোইষ্ট এককভাৱে যিটো মানে একক মিউজিচিয়ানৰ যিটো দায়িত্ব ছ'লোইষ্ট মানে ৰয়েল ফিলাৰমনিক ছ'চাইটিজ প্ৰেষ্টিজিয়াছ ইয়েৰ এৱাৰ্ড সেইটো এৱাৰ্ড পাবলৈ সক্ষম হৈছিল 1991 চনত তেতিয়াহ'লে ৰয়েল ফিলাৰমনিক ছ'চাইটিজ প্ৰেষ্টিজিয়াছ ছ'লোইষ্ট এৱাৰ্ড কোন চনত পাইছিলে এভলিন গ্লেনি 1991ত বা 1991ত এভলিন গ্লেনি কি এৱাৰ্ড পাবলৈ সক্ষম তেতিয়াহ'লে ক'ব লাগিব ৰয়েল ফিলাৰমনিক ছ'চাইটিজ প্ৰেষ্টিজিয়াছ ছ'লোইষ্ট অফ দ্য ইয়েৰ এৱাৰ্ড says master percussionist James Blade মানে মাষ্টাৰ পাৰ্কুশ্যন মানে ভিন্ন পাৰ্কুশ্যনিষ্টৰ এজন মাষ্টাৰ হয় জেমছ ব্লেডে কি কৈছে সেইটো আমি যিটো আমি লেছনটোৰ প্ৰথম ষ্টেণ্ডাৰ্ড আমি পাইছিলোঁ যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া আমি পাইছিলোঁ নহয় তাই এইটো কোনে কৈছিলে তেনেহ'লে জেমছ ব্লেডছে কি কৈছে God may have taken her hearing but he has given her back something extraordinary what we hear she feels far more deeply than any of us that is why she expresses music so beautifully তেতিয়াহ'লে ভগৱানে তাৰ শুনা ক্ষমতাটো বা শ্ৰৱণ শক্তিটো লৈ গ'ল সঁচা কিন্তু তাৰ বিনিময়ত তাইক এক্সট্ৰাঅৰ্ডিনাৰী কিবা দিলে something extraordinary কিবা দিলে সেইটো কি অসাধাৰণ এটা শক্তি দিলে যাৰ ফলত তাই আমি যিটো কাণেৰে শুনো তাই সেইটো অনুভৱ কৰিব পাৰে আমাতকৈ বহুত গভীৰভাৱে far more deeply than us that is why সেইকাৰণে তাই কি মিউজিক ইমান ধুনীয়াকৈ প্ৰকাশ কৰি তুলিব পাৰে Evelyn confesses that she is something of a workaholic. I have just got to work, often harder than classical musicians, but the rewards are enormous. Apart from the regular concerts, Evelyn also gives free concerts in prisons and hospitals. She also gives high priority to classes for young musicians. Anne Riesling of the Beethoven Fund for deaf children says she is shining inspiration for deaf children. They see that there is nowhere that they can to go. কি কৈছে এভলিন কনফেছেছ মানে এভলিনে নিজে কৈছে যে মানে নিজে কৈছে ৱৰ্কহলিক মানে এ পাৰ্চন হু ফাইণ্ডছ ইট ডিফিকাল্ট টু ষ্টপ ৱৰ্কিং মানে কাম কৰা যিটো আগ্ৰহ মানুহ কিছুমানে খুব কামৰ প্ৰতি
আগ্ৰহী মানে কাম নকৰাকৈ থাকিব নোৱাৰে তাই মানে কি কৈছে এভলিন নিজকে কৈছে যে কি তাই নিজে চামথিং মানে তাই খুব ৱৰ্কহলিক মানে কাম নকৰাকৈ থাকিব নোৱাৰে যিকোনো কাম মানে যিটো মিউজিক ক্ষেত্ৰত তাই মানে কাম কৰি খুব ভাল পায় বা কাম কৰি মিউজিক নকৰাকৈ তাই থাকিব নোৱাৰে আই হেভ জাষ্ট গট টু ৱৰ্ক মানে মই কাম কৰিবই লাগিব মই কাম নকৰাকৈ থাকিব নোৱাৰোঁ সেইটো কথা কৈছে অফেন হাৰ্ডাৰ দেন ক্লাছিকেল মিউজিচিয়ান মানে ক্লাছিকেল মিউজিচিয়ান কিছুমানতকৈ বেছিকৈ মই মানে তাই কাম কৰে বাট দ্য ৰিৱাৰ্ডছ আৰ এনাৰ্ছ কিন্তু তাৰ পৰা যি বিনিময়ত সেই কামৰ বিনিময়ত তাই যিটো এৱাৰ্ড পায় পুৰস্কাৰ পায় সেইটো মানে কেতিয়াও এনৰমাছ মানে সেইটো বহুত মূল্যৱান সেইটো মানে যিটো নেকি আমি জুখিব নোৱাৰোঁ এপাৰ্ট ফ্ৰম ৰেগুলাৰ কনচাৰ্ট মানে ৰেগুলাৰ এপাৰ্ট উপৰিও মানে ৰেগুলাৰ যিবিলাক কনচাৰ্ট হয় মিউজিকেল যিবিলাক শ্ব' হয় সেইবিলাকৰ উপৰিও তাই কি কৰে এভলিনে অলছ' গিভছ ফ্ৰী কনচাৰ্টছ মানে ফ্ৰী মানে প্ৰগ্ৰাম ফাংচন যিবিলাক মিউজিক ষ্টেজ প্ৰগ্ৰাম সেইবিলাক ফ্ৰী তাই সেইবিলাক ৰেগুলাৰ উপৰিও ফ্ৰীকৈ ক'ত তাই কনচাৰ্ট কৰে প্ৰগ্ৰাম কৰে প্ৰিজন মানে জেলত বা হস্পিটেল জেল আৰু হস্পিটেলবিলাকত তাই কি ফ্ৰীতে মানে মিউজিকেল কনচাৰ্ট কৰে তাৰ পৰা কোনো পইচা নলয় ফিজ নলয় চি অলছ' গিভছ হাই প্ৰায়ৰিটি টু ক্লাছেছ ফৰ য়ং মিউজিচিয়ান কি কৈছে আৰু তাই ক্লাছো দিয়ে মানে যিবিলাক নতুনকৈ উঠি অহা প্ৰজন্মৰ যিবিলাক য়ং মিউজিচিয়ান হয় সেইবিলাকক তাই শিকায়ো এণ্ড ৰিচলিন অফ দ্য বেথোভেন ফাণ্ড ফৰ ডিফ চিলড্ৰেন চেজ মানে বেথোভেন এনৰিচলিনৰ এটা এনৰিচলিন এজন যোনকৈ ফাউণ্ডাৰ হয় বেথোভেন ফাণ্ড মানে ডিফ চিলড্ৰেনৰ কাৰণে যে চেৰিটি ফাণ্ড হয় সেই ডিফ চেৰিটি ফাণ্ডৰ এজন ব্যক্তি এনৰিচলিনে কি কৈছে চি ইজ এ চাইনিং ইনস্পিৰেশ্যন ফৰ ডিফ চিলড্ৰেন মানে তাই উজ্জ্বল এজন ইনস্পিৰেশ্যন মানে কাৰোবাৰ কাৰণে সেইবিলাক ডিফ চিলড্ৰেনৰ হয় যিবিলাক আমি কলা হয় চবক জানাই সিহঁতৰ বাবে এটা ইনস্পিৰেশ্যন হয় কোন হয় এভলিন গ্লেনি হয় মানে এটা উজ্জ্বল মানে এটা ইনস্পিৰেশ্যন মানে কি হ'ব অসমীয়াটো হোৱা নাই অনুকৰণ কৰিব পৰা এজন মানে সেই হয় ব্যক্তি হয় এই কলা ব্যক্তি দে চি ডেট কলা যিবিলাক ষ্টুডেণ্ট হয় বা য়ং জেনেৰেশ্যনৰ সিহঁতে অনুভৱ কৰিব পাৰিব যে তেওঁলোকে দেখে যে কি তেওঁলোকে কৰিব নোৱাৰা বা যাব নোৱাৰা কোনো ঠাই নাই মানে যি কৰিব বিচাৰে তেওঁলোকে মানে কলা হ'লেও যদি ইচ্ছা শক্তি আছে আমাৰ ইচ্ছা থাকে তেতিয়াহ'লে আমি সকলো কৰিব পাৰিম কাৰণ এভলিন গ্লেনি যদি নুশুনাকৈ যদি ইমান ধুনীয়াকৈ মিউজিক বজাব পাৰে পাৰ্কুশ্যন হ'ব পাৰে ইমান ডাঙৰ এজন জনাজাত পাৰ্কুশ্যন হ'ব পাৰে তেতিয়াহ'লে আমি ইচ্ছা কৰিলে কৰিব পাৰিম সেইটো মানে সিহঁতৰ উঠি অহা প্ৰজন্মৰ বাবে এটা ইনস্পিৰেশ্যন হয় এভলিন গ্লেনি Evelyn Glennie has already accomplished more than most people twice her age. She has brought percussion to the front of the orchestra and demonstrated that it can be very moving. She has given inspiration to those who are handicapped, people who look her and say, if she can do it, I can. And not the least, she has given enormous pleasure to millions. কি কৈছে Evelyn Glennie has already accomplished more than most of people twice her age. কি কৈছে Evelyn Glennie already accomplished বহুত সফলতা লাভ কৰি পাৰিলে more than most of the people যেনেকৈ তাৰ জীৱন মানে তাতকৈ ডাঙৰ twice her age পিপুল মানে বহুত বস্তু তাৰ ইমান সৰু বয়সত তাই বহুত এচিভ কৰিব তাৰ জীৱনৰ তাতকৈ বেছি ডবল বয়সৰ মানুহেও মানে সিমানখিনি এচিভ কৰিব নোৱাৰে চি হেজ ব্ৰট পাৰ্কুশ্যন টু দ্য ফ্ৰণ্ট অফ অৰ্কেষ্ট্ৰা কি কৈছে চি হেজ ব্ৰট পাৰ্কুশ্যন মানে এটা হয় কি বুলি কয় এটা ইনষ্ট্ৰুমেণ্ট হয় মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয় যিটো নেকি অৰ্কেষ্ট্ৰাৰ মানে আগত হয়তো পিছত আছিলে সেইটো নেকি তাই সন্মুখত অৰ্কেষ্ট্ৰাৰ সন্মুখত ধুনীয়াকৈ বজাই মেলি তাই হয় অৰ্কেষ্ট্ৰাৰ যিটো গ্ৰুপ অফ মিউজিকৰ সেই আগত স্থাপন কৰিবলৈ সক্ষম হ'ল and demonstrated that it can be very moving আৰু তাই প্ৰদৰ্শন কৰিলে ডেমনষ্ট্ৰেট মানে প্ৰদৰ্শিত কৰা তাই দেখুৱালে যে সেইটো বহুত মানে মুভিং হয় মানে সেইটো বহুত মানে মানুহৰ আকৰ্ষণৰ এটা বস্তু হয় she has given inspiration to those who are handicapped she has got given inspiration মানে
She has given inspiration to those who are handicapped. মানে ইনস্পিৰেশ্যন মানে অনুপ্ৰেৰণা কৰা বহুত অনুপ্ৰেৰণা যিবিলাক নেকি হেণ্ডিকেপ হয় বিশেষভাৱে সক্ষম হয় সিহঁতৰ কাৰণে অনুপ্ৰাণিত এজন ব্যক্তি হিচাপে তাইক চাব পৰা হ'ল কাৰণ তাই মানে শুনা নোপোৱা হেণ্ডিক হোৱাৰ পিছতো ইমান ডাঙৰ সফলতা লাভ কৰিব পৰা হ'ল গতিকে হেণ্ডিকেপ সেইবিলাক ব্যক্তিবিলাক হয় তাই মানে এটা অনুপ্ৰেৰিত কৰিব পৰা এজন ব্যক্তি হিচাপে পৰিগণিত হ'ল পিপুল হু লুক হাৰ এণ্ড চে মানুহবিলাকে যোনে তাক দেখে আৰু সিহঁতে কয় কি ইফ চি কেন ডু ইট আই কেন যদি তাই কৰিব পাৰিছে তেনেহ'লে ময়ো কৰিব পাৰিম কাৰণ তাই হেণ্ডিকেপ হোৱা স্বত্তেও কাণে নুশুনা স্বত্তেও ইমান ধুনীয়াকৈ সুন্দৰকৈ মিউজিক মানে ইনষ্ট্ৰুমেণ্ট বজাব পাৰে প্ৰদৰ্শন কৰিব পাৰে তেনেহ'লে আমিও নিশ্চয় সেইটো কৰিব পাৰিম এণ্ড নট দ্য লিষ্ট চি হেজ গিভেন এনৰুমাছ প্লিজাৰ টু মিলিয়নছ আৰু একেবাৰে শেষ নহয় যে কি তাই বহুত মানুহক মিলিয়নছ মানে বহুত মানুহক প্লিজাৰ মানুহে এনৰুমাছ মানে কল্পনা কৰিব নোৱাৰে এক্সট্ৰা বহুত বেছি মানে কি হয় প্লিজাৰ দিব পাৰে আনন্দ দিব পাৰে মিলিয়নছ মানুহক বহুত মানুহক আনন্দ দিব পাৰে চ' আমি এইটো লাইন বাই লাইন আমি আলোচনা কৰিলোঁ লেচনটোত কি আছে একচুৱেলি এজনী মানে শ্ৰৱণ শক্তি নথকা এগৰাকী প্ৰাকৃতিক কেনেকৈ জীৱনৰ সফলতাত উপনীত হ'ব পাৰিল সেইটোৱে কথা ইয়াত লিখা আছে আমাৰ যদি আমি কৰিব বিচাৰোঁ কোনো কাম তেতিয়াহ'লে আমাৰ যদি ইচ্ছা শক্তি থাকে কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি জীৱনত যিকোনো কামেই কৰিব পাৰিম তাৰ বাবে হাৰ্ডৱৰ্ক আৰু ডেডিকেশ্যন থাকিব লাগিব চ' তোমালোকে যদি লেচনটো বুজাত কিবা খেলি মেলি হৈছে অসুবিধা হোৱা নিচিনা পাইছে তোমাৰ বুজাত যদি অসুবিধা হৈছে তেতিয়াহ'লে তোমালোকে মোক কমেণ্ট কৰিব পাৰিবা আৰু যদি তোমালোকে ইয়াৰ ক্ষেত্ৰত কিবা ফিডবেক দিব পাৰা মোৰ যে কিবা আছে ক্ৰিটিচাইজ কৰিবা তেতিয়াহ'লে ক্ৰিটিচাইজ কৰিবা সেইবিলাক মই পজিটিভ হিচাপে ল'ম আৰু সেই নেক্সট টাইম সেইবিলাক মই ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম আৰু লগতে তোমালোকে যদি ভিডিঅ'টো ভাল পাইছা তেনেহ'লে তোমাৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব পাৰিবা শেষত তোমালোকে মোৰ এনেকুৱা ধৰণৰ এডুকেশ্যনেল ভিডিঅ' পাই থাকিবৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ